ট্রাই কৰিছো অপাৰেশ্যনৰ পিছতো মই জুলাইত মোৰ অপাৰেশ্যন হৈছিলে মোৰ থাইৰয়ডত একচুৱেলি থাইৰয়ড গ্লেণ্ডত মোৰ কেঞ্চাৰ ডিটেক্ট হৈছিলে আৰু থাইৰয়ড গ্লেণ্ড আমাৰ য'ত মানে ডিঙিৰ এইখিনি পাৰ্টত থাকে বহুতে জানে চ' মই একদম ডক্টৰে মোক যেনেকৈ পৰামৰ্শ দিছে যে এইটো বেমাৰ আজিৰ মই এইটোৰ ভিডিঅ' এটা বিশেষ এটা কাৰণত বনাব লগা হ'ল মানে ছ'চিয়েল মিডিয়াত এটা ভিডিঅ' বহুত ভাইৰেল হৈছে হয়তো বহুতে পোৱা না হয়তো বহুতে পাইছে আপোনালোকে নিশ্চয় চিনি পায় আপোনাৰ থাম্বনেইল চাইতো গমেই পাইছে ন চিনি পাই চাগে নামটো হৈছে সুস্মিতা তালুকদাৰ য'ত নেকি এটা সময়ত আমাৰ অসম কোপাই দিছিল যাদুৰ সম্ৰাট বুলি ক'ব লাগিব সুস্মিতা তালুকদাৰ আৰু মানে মোতকৈ ডাঙৰ হ'ব মানে আমাৰ অসমৰ সম্ৰাট বুলি ক'ব লাগিব যাদুৰ সঁচাকৈ কৈছোঁ এতিয়া বহুত দুখ লগা এটা ঘটনা হৈছে আপোনালোকে যে চাইছে গমেই পাইছে বাৰু সেইটো কাৰণে মই যে ভিডিঅ'টো বনাব লগা হ'ল আপোনালোকে ভিডিঅ'টো প্লিজ শেষলৈকে চাওকচোন আৰু সেই বাজনীৰ কি হৈছে জানেনে এটা বহুত ডাঙৰ বেমাৰ হৈছে সঁচাকৈ বহুত দুখ লাগে মানে সেই ভিডিঅ'টো চাই পেলাই মোৰ সঁচাকৈ কৈছোঁ মোৰ সঁচাকৈ বহুত দুখ লাগিছে আৰু হৈছে কি কেঞ্চাৰ হৈছে কেঞ্চাৰ দিতে গৈছে সঁচাকৈ কৈছোঁ মোৰ সঁচাকৈ কৈছোঁ নে একদম মনটোৱে সঁচাকৈ বহুত দুখ লাগি গৈছে কাৰণ অসমৰে এজনী ছোৱালী আমাৰ অসমৰ সম্ৰাট যাদুৰ সম্ৰাট এজনী ছোৱালী হৈছে বেমাৰ আৰু আমাৰ অকণমান সহায়েৰে সেই ছোৱালীজনীৰ জীৱনটো মানে সেই বাজনীৰ জীৱনটো আকৌ আমি উভতাই আনিব পাৰোঁ যদি আমি অকণমান সহায় কৰোঁ আপোনালোকে যদি এক টকাকৈও দেই নহয় তেতিয়া তথাপিও মানে যদি লাখ লাখ মানে এক লাখ মানুহ যদি এক টকাকৈও দেই এক লাখ টকা হয় আৰু সেই মানে কি হৈছে মানে জানেনে মই কৈ আছোঁ বুজাই দি আছোঁ এতিয়া হৈছে মানে দুটা মানে হেৰি কৰিছে ট্ৰিটমেণ্ট দুটা কৰিছে সেই ট্ৰিটমেণ্ট মানে এটা কৰিছে আৰু এটা কৰিব এতিয়া কিন্তু সেই দুটা নিজৰ পইচাৰে কৰিছে মানে যিখিনি শ্ব' কৰি যিখিনি সেই যাদু কৰি যিখিনি পইচা ঘটিছিল সেইখিনি পইচা সেই বেমাৰৰ নামতে খতম কৰি পেলালে আৰু এটা ট্ৰিটমেণ্ট কৰিব মানে প্ৰথম এতিয়া আৰু এটা কৰিব তাৰে পিছত আৰু এটা ট্ৰিটমেণ্ট কৰিব বহুত ডাঙৰ ট্ৰিটমেণ্ট আৰু সেই ট্ৰিটমেণ্টটোৰ প্ৰয়োজন হ'ব টকা খুব বেছি 30 লাখ টকা 30 লাখ আপোনালোকে ভাবক এবাৰ কিমান টকা সেইটো কাৰণে কৈছোঁ আপোনালোকৰ অকণমান সহায়েৰে আমাৰ অকণমান সহায়েৰে সেই ছোৱালীজনীৰ জীৱনটো আকৌ উভতাই আনিব পাৰিম আৰু ৰাইজে নখ জোকাৰিলে নৈ বৈ যায় হয়নে নহয় আপোনালোকে সেই নখ জোকাৰি দিয়কচোন সেই ছোৱালীজনীৰ জীৱনটো বচাই দিয়ক আৰু যিটো ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে সেই বাজনীয়ে নিজে দিছে মই আপোনালোকে ক্লিপটো অলপ দেখা দিছোঁ চাই লওক নমস্কাৰ মই সুস্মিতা আৰু আজি এই ভিডিঅ'টো মই বিশেষ এটা কাৰণত আপোনালোকৰ আগত আগবঢ়াইছোঁ আৰু মাত্ৰ আজি 2 মিনিট এটা সময় মই আপোনালোকৰ পৰা বিচাৰিছোঁ কাৰণ আপোনালোকৰ আজি এই 2 মিনিট সময়ে মোক এটা নতুন জীৱন দিব পাৰে কাৰণ এই ভিডিঅ'টো মোৰ জীৱন মৃত্যুৰ লগত জড়িত এটা ভিডিঅ' আৰু আপোনালোকৰ এই 2 মিনিট সময়ে মোক এটা নতুন জীৱন দিব পাৰে আৰু এই ভিডিঅ'টো মোৰ বাবে হৈ পৰিব পাৰে জীৱনদায়ী এটা ভিডিঅ' আৰু মই কিয় এনেদৰে কৈছোঁ আপোনালোকক নিশ্চয়কৈ মই জনাম আজি এই ভিডিঅ'ৰ মাধ্যমেৰে আৰু বহুতে হয়তো জানে যে বিগত 10 বছৰে মই যাদুশিল্পৰ লগত জড়িত মই যাদু প্ৰদৰ্শন কৰি আহিছোঁ আৰু আপোনালোকৰ মাজত মই যাদু প্ৰদৰ্শন কৰিছোঁ বিভিন্ন জেগাত মই যাদু প্ৰদৰ্শন কৰি আপোনালোকৰ আশীৰ্বাদ বুটলিবলৈ সক্ষম হৈছোঁ কিন্তু যাদু মই কৰি যাম কিন্তু যাদু কৰিবলৈ মই জীয়াই থকাটো দৰকাৰ আৰু মই এইটো এইকাৰণে কৈছোঁ কাৰণ আপোনালোকেহে মোক জীয়াই ৰাখিব পাৰিব আৰু আপোনালোকে যে আৰ্থিকভাৱে সহায় কৰিব নোৱাৰেও সেইটো কোনো ডাঙৰ কথা নহয় আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক 2 এজন মানুহৰ ওচৰত যাতে সকলোৱে পায় আৰু যি 2 এজনে সহায় কৰে তাৰ পৰা অকণমান হ'লেও সহায় পাব আৰে কান্দি কান্দি কৈছে উচুপি উচুপি কান্দি কান্দি কৈছে সেই ভিডিঅ'টোত যাতে অলপমান সহায় কৰক কোনোবাই নোৱাৰিলেও আৰ্থিকভাৱে ভিডিঅ'বোৰ শ্বেয়াৰ কৰক যাতে সকলোৱে পায় অসমৰ মানুহে যাতে গম পায় যে ইমান ডাঙৰ বেমাৰৰ সৈতে যুঁজি আছে ভাবক এবাৰ আমাৰ এই অসমৰে সম্ৰাট কিমান ডাঙৰ এজনী ছোৱালী সকলোৱে চিনিয়ে পায় ইমান মৰম লগা এজনী ছোৱালী সেই ছোৱালীজনীৰ ইমান ডাঙৰ বেমাৰ হৈছে প্লিজ মোৰ ফালৰ পৰা একদম মানে বহুত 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 অনুৰোধ কৰিছোঁ সকলোৱে প্লিজ সহায় কৰক আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক আৰু ভিডিঅ'টো আজি ইমানেই আছিল বাই বাই